আরক্ষীর জালত পড়িল করণ সিং। যুবতীরে প্রেম করে আইনর গড়ালত সুমাল করণ সিং, কিন্তু কিয়? কারণ কেবল প্রেমিকার বাবেহে সি আছিল করণ সিং। তার আসল নাম কুরান আলী, তার আসল অপরাধ লাভ জেহাদ। তিতাবৰত জলজীৱনৰ মিস্ত্ৰীৰ কাম কৰিবলৈ আহি লাভ জেহাদত নামিল কুৰাণ আলী। নিজৰ পৰিচয় গোপন কৰাই নহয়, প্ৰেমিকাৰ ধৰ্ম বলপূৰ্বক সলাবলৈ বাধ্য কৰাইছিল। কেৱল প্ৰেমিকাৰ ধৰ্ম সলোৱাই নহয়, প্ৰেমিকাৰ অশ্লীল ফটো সংগ্ৰহ কৰিছিল। অশ্লীল ফটো সংগ্ৰহ কৰাই নহয়, সামাজিক মাধ্যমত সেই ফটো এৰি দিয়াৰ ভাবুকিৰে ব্লেকমেইলিঙত নামিছিল কুৰাণ আলী। দেখাত নিমাখিত জলজীৱন মিস্ত্ৰী কুৰাণে প্ৰেমিকাৰ জীৱন নাৰকীয় কৰি তুলিবলৈ চেষ্টাৰ কোনো সুৰুঙা ৰখা নাছিল। সকলো সীমা চেৰাই যোৱাৰ পিছত অৱশেষত ন্যায় বিচাৰি আৰক্ষীৰ কাষ চাপিল ভুক্তভোগী যুৱতী। বুঢ়ী হালমৰাৰ যুৱক এজন, সেই কুৰাণ আলী বুলি, তেওঁ নিজৰ নামটো কৰণ সিং বুলি কৈ ছোৱালীজনীলৈ চিনাকি হৈ প্ৰেমৰ সম্পৰ্ক গঢ়ি তোলে। মানে ভিডিঅ' কলিং এইবোৰ কিবা কিবি কৰে, কৰাৰ পাছৰ পৰা তেওঁ ভিডিঅ'বোৰ ৰেকৰ্ডিং কৰি থয়। তাৰপিছত তেওঁক মানসিকভাৱে আপোনাৰ ব্লেকমেইলিং কৰি পিনে ধৰ্ম পৰিৱৰ্তন কৰায়। ধৰ্ম পৰিৱৰ্তন কৰোৱাৰ পাছত তেওঁৰ পৰা পইচা ডিমাণ্ড কৰে। দক্ষিণ শালমৰা জিলাৰ ফকীৰগঞ্জৰ কুৰাণ আলীয়ে তিতাবৰৰ মেলামাটিত সংঘটিত কৰা এই লাভ জেহাদৰ ঘটনাই চাঞ্চল্য বিয়পাইছে অঞ্চলটোত। মিস্ত্ৰীৰ বেশত অহা সংখ্যালঘু সম্প্ৰদায়ৰ একাংশ লম্পতে এতিয়া সুযোগ বুজি এইদৰে বিষবাষ্প বিয়পাইছে কোনো কোনো অঞ্চলত। ইফালে ভুক্তভোগী যুৱতীগৰাকীয়ে তিতাবৰ আৰক্ষী থানাত লাভ জেহাদী তথা ব্লেকমেইলাৰ কুৰাণ আলীৰ বিৰুদ্ধে দাখিল কৰা এজাহাৰৰ ভিত্তিত ইতিমধ্যে যোৰহাট আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে কুৰাণ আলীক। নিশা দক্ষিণ শালবৰাৰ আৰক্ষীৰ সহযোগত অভিযান চলাইছিল যোৰহাট আৰক্ষীৰ দলটোৱে। ইতিমধ্যে লম্পত কুৰাণ আলীক আৰক্ষীয়ে জেল হাজতলৈ প্ৰেৰণ কৰিছে। তিতাবৰৰ পৰা অনমোল যাদৱ, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।